নমস্কাৰ জনাইছোঁ সকলোকে আৰু এইফালে যে ওপৰৰ ফালে মই মিটাৰ এটা লগাই থৈছোঁ সেই মিটাৰটো হৈছে স্মাৰ্ট মিটাৰ সকলোৰে ঘৰত আজিকালি স্মাৰ্ট মিটাৰ লগালে বহুততে লগালে কিন্তু মানুহৰ বহুত হাৰাশাস্তি হৈছে যাৰ যাৰ ঘৰত স্মাৰ্ট মিটাৰ বহাইছে নিশ্চয় আপোনালোকে গমেই পাইছে কেনেকুৱা হাৰাশাস্তি হৈছে আৰু তাত ইতিমধ্যে বিদ্যুৎ বিভাগৰ অফিচতো মানে বহুত হুলস্থুল হৈছে ক'ৰবাত মিটাৰ মিটাৰকে দলিয়াইছে মিটাৰকে ভাঙিছে তেনেকৈ বহুত মানে মানুহক হাৰাশাস্তি কৰিছে আমাৰে আগতে তিনিশ টকা নহ'লে চাৰে তিনিশ টকা তেনেকৈ মাহে বিল আহে কিন্তু এতিয়া মানে আপোনাৰ আহিবলৈ লৈছে দুশ টকাকৈ যদি ভৰাওঁ এদিনত মানে পঁচিছ ছাব্বিছ টকাকৈ মানে কাটিছে এদিনত পঁচিছ ছাব্বিছ টকাকৈ কাটিবলৈ হ'লে আপোনালোকে ভাবিছ আমাৰ ঘৰত এ চি নাই ফ্ৰিজ নাই মটৰ নাই অকল আমাৰ গৰম হ'লে আমি ফেনখিনি ব্যৱহাৰ কৰোঁ আৰু ৰাতি হ'লে লাইটকেইটা ব্যৱহাৰ কৰোঁ তাৰ বাহিৰে আমাৰ ঘৰত একোৱেই নাই তাকে আপোনালোকে ভাবি চাওক তেনেকুৱা ক্ষেত্ৰত যদি পঁচিছ টকাকে যদি বা চৌব্বিছ টকাকে দিনে আহিবলৈ হয় কিমান হ'ব আপোনালোকে হিচাপ কৰি চাওকচোন মাহে এদিনত যদি চৌব্বিছ বা পঁচিছ টকা আহিবলৈ হয় মাহে কিমান আহিব আগতে আমাৰ তিনিশ বা চাৰে তিনিশত আমি সেইটো আমি মানে যথেষ্ট বুলি ভাবোঁ আৰু সেইখিনি দিব পৰা কেপাচিটি আছে মাহৰ মাহত আপোনাৰ যদি মাহে ছশ সাতশ টকা যদি কাৰেণ্টৰ বিলেই দিব লাগে আমি কেনেকৈ খাম আমি আমাৰ হৈছোঁ ইনকম নোহোৱা মানুহ আমি সদায় দিন হাজাৰ কৰি থকা মানুহ এদিন হাজিৰা কৰিবলৈ নগ'লে আমাৰ চলিবলৈ দিগদাৰ বা বহুতখিনি অসুবিধা আৰু বহুত সমস্যা ভিডিঅ' এটা বনাই থাকিলে মানে পটককৈ দোকানলৈ কাষ্টমাৰ আহি যায় আকৌ যাবলগীয়া হয় যি নহওক বাৰু মিটাৰৰ বিষয়ে কিছুমান কথা আলোচনা কৰি আছিলোঁ মই বহুত মানে চেলিব্ৰিটি নহয় বা মই ভিডিঅ' কৰিবলগীয়া মানুহো নহয় মিটাৰৰ বিষয়ক লৈ তথাপিও যিটো পৰিস্থিতিত আমি আছোঁ আপোনালোকক কৈছোঁ আপুনি আমি হৈছোঁ দিন হাজিৰা কৰি থকা মানুহ এদিন কামলৈ নগ'লে বা এদিন দোকানলৈ নগ'লে আমাৰ চলিবলৈ দিগদাৰ হয় তাতে ল'ৰাক ফিজ দিয়া ল'ৰাক ইটো লাগে সিটোও লাগে তেনেকুৱা ক্ষেত্ৰত খোৱা খোৱাটো বা আছেই খোৱাটো আছে অকল পানীটো পানীটোৰ বাহিৰে বাকীখিনি আজিকালি সকলোৱে জানে শাক পাচলিৰ পৰা দাইল দাইল মিঠাতেলৰ পৰা আদি কৰি বহুত মানে বস্তু ইমানেই দাম বাঢ়িছে নহয় সেইবোৰে চিন্তা কৰিবনে আপুনি মিটাৰ কথাই চিন্তা কৰিব মিটাৰৰ বিল দিয়াৰ কথাই চিন্তা কৰিব আপোনালোকে ভাবি চাওকচোন সেই ক্ষেত্ৰত কি কাৰণে স্মাৰ্ট মিটাৰটো লগোৱাৰ ক্ষেত্ৰত কি কাৰণে ইমান বিল আহিবলৈ লৈছে সেইটো নাজানো তথাপিও মই মোৰ মনৰ কথাখিনি কিছুমান আহি আছে আৰু এইকেইদিন মই ভিডিঅ' প্ৰায় দেখি আহিছোঁ ফেচবুকত বাতৰিবোৰ দেখি আহিছোঁ লগতে ইউটিউবতো দেখি আহিছোঁ সেইকাৰণে ময়ো ভাবিলোঁ যিহেতু আমাৰ ঘৰতো স্মাৰ্ট মিটাৰ বহোৱা হৈছে সেইটো কাৰণে ভাবিলোঁ ময়ো এটা ভিডিঅ' বনাই দিওঁ আমাৰো বহুত অসুবিধা হৈছে তেনেকুৱা ক্ষেত্ৰত মোৰ ভিডিঅ'টো চায়ে হিমন্ত বিশ্ব শৰ্মাই বা কিবা কৰি পেলাই বিলৰ কম মানে কৰি দিব নোৱাৰে বা তথাপিও মই মোৰ মনৰ কথাখিনি মই আপোনালোকৰ আগত প্ৰকাশ কৰিছোঁ বহুতে কিমান মিটাৰ মানে ভাঙিছে বা কিমান হেৰি কৰিছে তথাপিও বিলটো এতিয়ালৈকে সমাধান চৰকাৰে কৰাই নাই সাধাৰণ মোৰ ভিডিঅ'টো চাই চৰকাৰে সমাধান নকৰে বুলি মই সেইটোও জানো কিন্তু মই আপোনালোকক কৈছো মোৰ মনৰ কথাখিনিহে কৈছো মানুহক বহুত মানে হাৰাশাস্তি কৰিছে এ চৰকাৰখন বেয়া বা হেৰি বেয়া সেইটো বোলে বহুত আঁচনি দিছে মানুহক বহুত সুবিধা দিছে তেনেকৈ বহুতখিনি মানুহক সুবিধা দি আছে আঁচনি দিছে কৃষকৰ সেই তিনিশ দুহেজাৰ দুহেজাৰকৈ দিছে সেইটো দিলেই নহ'ব এইটোতো কাৰেণ্টটো নহ'লে কাৰেণ্টটো নহ'লে মানুহটো চলি থাকিব নোৱাৰে কাৰণ কেলেনো পঢ়া ল'ৰা ছোৱালী থাকে বিশেষকৈ পঢ়া ল'ৰা ছোৱালী থাকে পঢ়া ল'ৰা ছোৱালী থকাটো বাদেই এনেকুৱা গৰমৰ দিনত যদি আপুনি ফেন এখন যদি লৈ থাকিব নোৱাৰে বা সন্ধিয়া সময়কণ যদি আপুনি ভাত পানী বনোৱাত লাইনটো নাথাকে তেনেকুৱা এনি টাইমটো বন্ধ কৰি থ'ব নোৱাৰি হয়নে যোৱা বছৰ নাই কেতিয়া তেনেকৈ কিবা এটা নিউজ এটা পাইছিলোঁ কাৰেণ্টৰ বিলৰ ওপৰতে মানুহে যেতিয়া প্ৰচাৰ কৰিছিলে বহুত বিল আহিছে বহুত বিল আহিছে তেতিয়া মানে কৈছিলে গছৰ তলত থাকিবলৈ তেতিয়া মানে বিল নাহে গছৰ তলত আমি দিনতহে থাকিম আমি হা আমি দিনতহে থাকিম গছৰ তলত আমি গছ এনি টাইম গছৰ তলত বহি থাকিলেতো নহ'ব আমাৰ কিছুমান কামো থাকে কামো থাকে ঘৰৰ ভিতৰত কাম থাকে বা কিবা কিবি এনেকৈ এতিয়া চিলাই কৰা সেই কৰা বহুতখিনি কিবা কিবি থাকে যদি মানুহৰ ঘৰত সুবিধাটো থাকে সেই সুবিধাটোতো ল'বলৈ মনে যাব আগতে মানুহৰ সুবিধা নাছিলে ইমান হেৰি নাই কিন্তু আজিকালি চবখিনি সুবিধা ওলাইছে কাৰণে সুবিধাটো লৈছে তেনেকুৱা ক্ষেত্ৰত অকমান চৰকাৰখনে অকমান ভাবি চিন্তিও চাব লাগিছিলে যদি স্মাৰ্ট মিটাৰ বহোৱাৰ পিছতে যদি বিলটো এনেকুৱা মানে হেৰি হ'লহেঁতেন বহুত কিবা কিবি হ'লহেঁতেন তেতিয়াহ'লে সেইটো কৰিবই নালাগিছিলে আগতে যেনেকৈ আছিলে তেনেকেই থাকিব লাগিছিলে মোৰ মনৰ কথাটো কৈছোঁ মোৰ ভিডিঅ'টো চায়ে বা হেৰি কৰিয়ে চৰকাৰে কেতিয়াও বিল মানে কমাই নিদিয়ে মই সেইটোও জানো ইমান ডাঙৰ ডাঙৰ নিউজ কৰিছে ইমান ডাঙৰ ডাঙৰ হেৰি কৰিছে তথাপিও মানে বিলটো তেনেকেই আছে কি হ'ব কি নহ'ব নাজানো আৰু অকল আমি বিলৰ কথাই চিন্তা কৰি থাকিম নে অকল খোৱাৰ কথাও চিন্তা কৰিম লগতে ল'ৰা ছোৱালীৰ কথাও চিন্তা কৰিম স্কুলত ফিজ দিয়া কিবা দিয়া সেইবোৰ কথাও চিন্তা কৰিম সেইকাৰণে বেলেগ বিশেষ একো নকওঁ আৰু মোৰ ভিডিঅ'টো চাই বুলিয়ে কোৱা নাই বহুত নিউজ কৰিছে হেৰি কৰিছে সেইবোৰকে লৈ পেলাই চৰকাৰে যাতে অকণমান বিলটোৰ কথা চিন্তা কৰে কাৰেণ্টটোতো নহ'লে নহ'বই আৰু যিটো মানে হেৰি কৰিছে কাৰেণ্টটো কাটি দিম বুলি ক'লে মানে মেছেজ এটা আহে মেছেজটোৰ লগে লগে যদি হেৰি কৰে চাৰিশ টকাকে ফাইন ভৰিছে আমাৰ ঘৰতে এবাৰ হৈছে তেনেকৈ পটককৈ কাৰেণ্টটো কাটি দিলে তাৰপাছত চাৰিশ টকা আমি ফাইন ভৰিছোঁ চাৰিশ টকা যদি ফাইন ভৰিবলৈ হয় আমি কেনেকৈ কি কৰিম এতিয়া মোবাইলৰ ক্ষেত্ৰত মোবাইল এতিয়া ৰিচাৰ্জটো যেনিবা আজি নাই আজি ৰিচাৰ্জটো নাই কিন্তু কাইলৈ ভৰালে আমাৰ ফাইন নালাগে তেনেকুৱা কৰিব লাগিছিলে ইয়াত কাৰেণ্টৰ বিলত আপোনাৰ যদি আজি কাটিছে নহয় আজি কাটিছে নহয় আজিয়ে যদি চাৰিটামান বজাত আপুনি ৰিচাৰ্জটো কৰি দিয়ে নহয় চাৰিশ টকা ফাইন লয় তেনেকুৱা হেৰি নহয় তেনেকৈ হ'লে মানুহ কেনেকৈ চলিব আপুনি ভাবি চাওকচোন বাৰু মই বিশেষ একো নকওঁ আৰু এইকেইদিন মই ভিডিঅ' এটা বনাম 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 বুলি ভাবিয়ে আছিলোঁ সেইকাৰণে আজি সময় সুবিধা মিলাই সৰু ভিডিঅ' এটা বনালোঁ আগবঢ়ালো আপোনালোকৰ মাজলৈ মোৰ লগত যদি এই কথাত একমত হয় নিশ্চয় কমেণ্ট এটা কৰিব বুলি আশা কৰিছোঁ সকলোৱে